সাবধান। আপোনাক কোনোবাই চাকৰি দিম কৈছে নেকি? যদি এনে প্ৰস্তাৱ দিছে তেন্তে এবাৰ নহয় দুবাৰ নহয় এশবাৰ ভাবক। কৰ্মসংস্থাপন দিয়াৰ চলেৰে চাবুৱাৰ যুৱতীক বিক্ৰী ইটানগৰত। ডিব্ৰুগড়ৰ চাবুৱাত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। অচিনাকি ব্যক্তিৰ সৈতে কৰ্মসংস্থাপনৰ কথা পাতোঁতে সাৱধান হওক। অচিনাকি ব্যক্তিয়ে কৰ্মসংস্থাপন দিম বুলি কৰবলৈ নিব বিচাৰিলেও গুচি নাযাব, লগ নহ'লে বিপদত পৰিব আপুনি। চাবুৱাৰ এটা ঘটনাই পোহৰলৈ আনিছে যুৱতী বিক্ৰীৰ চাঞ্চল্যকৰ তথ্য। স্ক্ৰীণত দেখা এই যুৱতীগৰাকীৰ ঘৰ চাবুৱাৰ মেৰেলি পথাৰত। কৰ্মসংস্থাপনৰ বাবে যুৱতীগৰাকী চিনাকি হৈছিল এজন ব্যক্তিৰ সৈতে। ডিব্ৰুগড়ত যুৱতীগৰাকীৰ কাম দিয়াৰ প্ৰলোভন দিছিল ব্যক্তিজনে। কথামতে এই কাম ডিব্ৰুগড়ত কাম দিয়াৰ প্ৰলোভন দি কিছুদিন পূৰ্বে গ'ল ডিব্ৰুগড়লৈ বুলি। কিন্তু ডিব্ৰুগড় নহয়, যুৱতীগৰাকীক পোৱালৈ অৰুণাচলৰ ইটানগৰত। ইটানগৰৰ এটা দুৰ্গম স্থানলৈ লৈ গ'ল যুৱতীগৰাকীক। সেই স্থানত যুৱতীগৰাকীক ৰাখি উভতি আহিল ব্যক্তিজন। লক্ষণীয় যে সেই বিশেষ স্থানটোত আন দুগৰাকী যুৱতীও আছিল। বিভিন্ন কাম কৰিবলৈ দিয়ে যুৱতীকেইগৰাকীক, কিন্তু নিদিয়ে দৰমহা। মাহেকত 5,000 টকা দৰমহা দিয়াৰ প্ৰলোভন দিছিল যুৱতীগৰাকীক। কৈছিলে ডিব্ৰুগড়ত কাম দিম বুলি, তাৰপিছত ইটানগৰত লৈ গ'ল। ইটানগৰ? অঁ, মই কৈছোঁ ইমান পাহাৰ জেগাটো ইয়াত নেদেখায়, ডিব্ৰুগড় অকণমান দূৰ আছে, অকণমান দূৰ আছে বুলি লৈ গ'ল। তাৰপিছত কি হৈছিল? তাৰপিছত আমাক ইয়াত, আমি মই গম নাপাইছিলোঁ ইয়াত বিক্ৰী কৰি দিলে বোলে। তাৰপিছত ইয়াত এটা ছোৱালী থাকিছিলে ন, সি মোক কৈছিলে কি তোমাক বিক্ৰী কৰি দিলে বুলি। অঁ, তাৰপৰা কেনেকৈ পলাই আহিছে? আমি ট্ৰেইনত আহিলোঁ। ট্ৰেইনত? অঁ। আৰু আৰু কোন কোন ছোৱালী আছে তাত? আৰু এটা ছোৱালী আছে 10 বছৰৰ। ক'ৰ হয়? লিডুৰৰ হয়, ইয়াৰ নাম গীতা হয়। 10 বছৰ হৈছে? অঁ, 10 বছৰ হৈছে। তাইকো তাইক বিক্ৰী কৰি দিলে? অঁ, তাকো তাইক বিক্ৰী কৰি দিলে। এই যে তোমাক যে লৈ গৈছিলে কামত, তাৰ ঘৰ ক'ত? শিলাধাৰীত আছে। শিলাধাৰী? অঁ। তুমি চিনি পাবা? মই ইয়াক দেখিলে চিনি পাই যাম। কি বুলি নিছিলে তোমাক? মোক ডিব্ৰুগড়ত কাম দিম বুলি। কাম দিম বুলিছিল ন? দৰমহা নোপোৱাত সন্দেহ উপজিল যুৱতীগৰাকীৰ। এদিন হঠাৎ গম পালে সেই ব্যক্তিজনে তেওঁলোকক বিক্ৰী কৰি দিছে ইটানগৰত। গতিকে এই ঘটনাই এতিয়া বহু প্ৰশ্নৰ উদ্ৰেক ঘটাইছে। সাৱধান, কৰ্মসংস্থাপনৰ প্ৰলোভন দিলে অচিনাকি ব্যক্তিৰ সৈতে গুচি নাযাব, কিয়নো আপুনিও এনে ঘটনাৰ সন্মুখীন হ'ব পাৰে। পেলে তো আমাৰ এক আণ্টি আছে, আঠি চলা গৈ এটা উচকাবাতো আণ্টি যা মুছলিম লড়কা দ লড়কা কাছত ৰকে এটা তো লড়কা দো ন ইটানে লড়কা ও এক মালুম নে ও আকা আণ্টি কিস্তাত বেচ দে এটা তো ও জু লড়কা থা মুছলিম লড়কা দু থা উসকা নাম কি হে ওলকো মালুম নে নাম কাহা পর বেচ দিয়া থা ও ইটানগরি বেচ দিয়া থা মানে ইটানগর কা হি ওর ওর লড়কা হে শায়দ উসকো বিক্রি কর দিয়া বেচ দিয়া থা কোট কাম কইবল নিছিলে ইটানগর কি হল তাত? তাত আমাক বেচি দিছিলে ন? কিমান টকাত বেচিলে? মই নাজানো। ইটানগৰ কাৰ ঘৰত আছিলা তুমি? মই এটা মানুহ ঘৰত। কি নাম মানুহ ঘৰৰ? মানুহৰ নাম নাজানো। তাত কি কাম কৰিব লৈছিলে? সেই ঘৰৰ কাম। তাৰপৰা তোমাক হাৰাশাস্তি কৰে নেকি? অঁ, এনেকৈ কৰিছিলে। মারপিট কৰিছিলে? মারপিটটো নকৰিছিলে, অকল গালি দিছিলে। গালি দিছিলে? তাৰপৰা তুমি কি পলাই আহিলা? অঁ। ডিব্ৰুগড়ৰ পৰা এল আৰ ৰহমানৰ ৰিপৰ্ট, টিএনএল নিউজ।